গোলাঘাট জিলাৰ মৰঙি মৌজাৰ হাতী মানুহৰ সংঘাত ক্ৰমান্বয়ে বৃদ্ধি পাইছে এই এটা বৃহৎ এটা হাতীৰ জাকে মৰঙি মৌজাৰ যিসকল খেতিয়কৰ খেতি মাটি সেই খেতি মাটি অনিষ্ট কৰা আমাৰ পৰিলক্ষিত হৈছে আমি গোলাঘাট জিলাৰ অনুসূচিত জাতি ছাত্ৰ সন্থাই বন বিভাগক এটা দাবী জনাইছিলোঁ যে মৰঙি মৌজাত যি হাতী মানুহৰ সংঘাত খেতি মাটিৰ নিৰাপত্তাৰ কাৰণে বন বিভাগৰ সদস্য বৃদ্ধি কৰি ইয়াত নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি আমি ইয়াত দাবী জনাইছিলোঁ কিন্তু সেই দাবী গুৰুত্ব প্ৰদান নকৰি এই মৰঙি মৌজাৰ যিসকল খেতিয়কৰ খেতি মাটি তাৰ নিৰাপত্তা দিয়াত কিন্তু বন বিভাগ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে আমি আপোনালোকৰ এই মাধ্যমৰ জৰিয়তে চৰকাৰলৈ আহ্বান জনাইছোঁ যে মৰঙি মৌজাৰ যিসকল খেতিয়কৰ খেতি মাটি তথা ঘৰ বাৰী এই সকলোখিনি নিৰাপত্তা দিয়াত বন বিভাগক গুৰুত্ব প্ৰদান দিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰক আৰু এ খেতি মাটিৰ যিসকল ৰাইজৰ খেতিয়কৰ অনিষ্ট হৈছে সেই অনিষ্ট হোৱা খেতি মাটি সম্পূৰ্ণৰূপে ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি দাবী জনাইছো